কোরআনৰ ওপৰত পাঠ্যক্ৰম আছে যাক আমি আৰবী ভাষাত কি বুলি কওঁ, ফিকা এন আকাইদ বুলি কয়। ফিকা এন আকাইদ এই ছাবজেক্টটো থকা কাৰণে কলেজিয়েট স্কুল আৰু হাই মাদ্ৰাছা স্কুলৰ মাজত পাৰ্থক্য এটা থাকিছিল। সেইকাৰণে কলেজিয়েটৰ পৰা কোনোবা যদি এপিয়াৰ কৰে তাক হাইস্কুল শিক্ষান্ত বুলি কয়, আৰু এই মাদ্ৰাছাবিলাকৰ পৰা এপিয়াৰ কৰিলে কোৰ্চটো চব একেই থাকে, কিন্তু এই 50 নম্বৰৰ ধৰ্মীয় শিক্ষাৰ কাৰণে তেওঁলোকক হাই মাদ্ৰাছা বুলি কোৱা হয়। আদাৰৱাইজ মেথ ছায়েন্স সকলোবোৰ একে। চ' প্ৰথম আমি সিদ্ধান্ত ল'লোঁ যে এই 189খন স্কুলৰ পৰা হাই মাদ্ৰাছা শব্দটো আঁতৰি যাব, দ্য ৱৰ্ড হাই মাদ্ৰাছা উইল বি ৰিমুভ এলং উইথ দ্য ৱৰ্ড এলং উইথ দ্য ৱৰ্ড হাই মাদ্ৰাছা তেওঁলোকৰ যিটো এই 50 নম্বৰৰ ধৰ্মীয় শিক্ষা আছিলে কোৰাণৰ ওপৰত সেইটো নোহোৱা হৈ যাব, ডেট পাৰ্ট উইল বি ড্ৰপ। গতিকে বেচিকেলি ইয়াত আৰু কোনো ডিষ্টিংচন নাথাকিব, সকলো হাই মাদ্ৰাছাৰ পৰিৱৰ্তে হাইস্কুল বুলি তেওঁলোক জনাজাত হ'ব। এইখিনি হ'ল যিখিনি ছেবাৰ লগত এফিলিয়েটেড আছিলে আৰু ছেবাৰ জৰিয়তে তেওঁলোকৰ শৈক্ষিক কেৰিকুলাম পৰিচালনা কৰা হয়। অৰিজিনেলি ইয়াত অলমষ্ট 90% জেনেৰেল এডুকেশ্যন আছিলে, 10%হে ধৰ্মীয় শিক্ষা আছিলে। গতিকে 189 স্কুলৰ পৰা ধৰ্মীয় শিক্ষাখিনি আঁতৰি যোৱাৰ লগে লগে গোটেই হাই মাদ্ৰাছাবিলাক ছেকুলাৰ হৈ পৰিব আৰু হাই মাদ্ৰাছা শব্দটো তাৰ পৰা বিলুপ্তি হ'ব। গতিকে 2022 চনৰ মেট্ৰিক পৰীক্ষাৰ পৰা ছেবাই হাই মাদ্ৰাছা বুলি কোনো পৰীক্ষা আৰু নাপাতে। কিন্তু 21ত যিহেতু ল'ৰা ছোৱালীবোৰ ইতিমধ্যে শিক্ষা হৈ গ'ল, তেওঁলোকক আমি দিগদাৰ নকৰোঁ। গতিকে 21 চনতে লাষ্ট ছেবাই হাই মাদ্ৰাছা পাতিব, তাৰপিছত আৰু ছেবাই হাই মাদ্ৰাছা পৰীক্ষা অনুষ্ঠিত নকৰে। এইটো হ'ল আমাৰ প্ৰথম পৰ্যায়। দ্বিতীয় পৰ্যায় হ'ল যে আমাৰ অসমত ষ্টেট মাদ্ৰাছা বোৰ্ড এটা গঠন কৰা হৈছিলে। এই ষ্টেট মাদ্ৰাছা বোৰ্ডৰ অধীনত 4খন আৰবিক কলেজ আছিলে, 14খন টাইটেল মাদ্ৰাছা আছিলে, ছিনিয়ৰ মাদ্ৰাছা 138 আছিলে আৰু প্ৰি ছিনিয়ৰ মাদ্ৰাছা 230 আছিলে। এই 542 ইনষ্টিটিউশ্যনত দুটা পঢ়া হৈছিলে। এটা হ'ল আমাৰ নৰ্মেল হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে প্ৰিস্ক্ৰাইব কৰা ছিলেবাছ, আৰু আনটো হ'ল পিয়'ৰলি থিঅ'লজিকেল ছাবজেক্ট অন ইছলাম। যোৱাকালিৰ আমি কেবিনেটত আমি লোৱা সিদ্ধান্তকেইটা হ'ল যে ষ্টেট মাদ্ৰাছা বোৰ্ড শ্বেল ষ্টেণ্ড ডিজল্ভ ফ্ৰম দ্য ডিক্লেৰেশ্যন অফ দ্য ৰিজাল্ট অফ এক্সামিনেশ্যন টু বি হেল্ড ইন একাডেমিক ইয়াৰ 2021-22। তাৰমানে এই বছৰৰ পৰীক্ষাটো হৈ যোৱাৰ লগে লগে 2021-22ৰ পৰীক্ষাটো হৈ যোৱাৰ লগে লগে ষ্টেট মাদ্ৰাছা বোৰ্ড উইল বি ডিজল্ভ। সেইটো হ'ল যে লাষ্ট ষ্টুডেণ্টখিনিক লাষ্ট সুযোগ দিয়াৰ লগে লগে এইটো হৈ যাব। তাৰপিছত এই মাদ্ৰাছা ইনষ্টিটিউটবিলাকৰ যি আছিলে তেওঁলোকৰ একাডেমিক যিটো অথৰিটি আৰু এডমিনিষ্ট্ৰেটিভ অথৰিটি সেইটো ডাইৰেক্টৰ ছেকেণ্ডাৰী এডুকেশ্যনলৈকে ৰূপান্তৰ হ'ব। এই গোটেই মাদ্ৰাছাবিলাকৰ নামৰ পৰা মাদ্ৰাছা শব্দটো নোহোৱা হৈ পৰিব। তৃতীয়তে এই মাদ্ৰাছাত যিবিলাক থিঅ'লজিকেল কোৰ্চ পঢ়োৱা হৈছিল সেই থিঅ'লজিকেল কোৰ্চবিলাক
উইথ এফেক্ট ফ্রম 1421 বন্ধ হয়ে যাব। থিওলজিক্যাল কোর্স মানে ইসলামিক যেটো কোর্স আছিলে সেইবিলাক বন্ধ হয়ে যাব। এওঁলোকৰ শিক্ষকসকলে আমি যিবিলাকে থিওলজিক্যাল সাবজেক্টত শিক্ষা দান দিছিল তেওঁলোকক আমি ট্রেনিং করাম যাতে তেওঁলোকে জেনেরেল এডুকেশনের উপর তেওঁলোকে লড়া ছোৱালীক পঢ়াব পৰা অবস্থাত আহি যায়। যিমানবিলাক আমার আরবিক কলেজ আছিল এই আরবিক কলেজবিলাক এই সিদ্ধান্তর বেসিসত তেওঁলোকক হায়ার সেকেন্ডারি স্কুল হিসাবে রূপান্তরিত হব আর আরবিক কাউন্সিলবিলাক হায়ার সেকেন্ডারি এডুকেশন কাউন্সিলর অধীনত যাব আর তার শিক্ষাটো কাউন্সিলর শিক্ষাটো আরম্ভ হব। ঠিক তেনেকে প্রি সিনিয়র আর সিনিয়র মাদ্রাসা এওঁলোকৰ কেরিকুলামটো এসসিআরটির কেরিকুলাম হব, তার মানে যেটো নর্মেল এডুকেশন সেইটো আরম্ভ হব। এইখিনি করিব যাওঁতে আমার এখন বিধানসভাত আমি আইন এখন আনিব লাগিব যত মাদ্রাসা যিখন আইনৰ অধীনত প্রভিন্সিয়ালাইজ হৈছিল সেইখন আমি রিপিল কৰিব লাগিব আৰু সেই রিপিল কৰা আইনখন অহা 27-28 এই মাহৰ শেষত যি বিধানসভা আছে তাত আইনখন আহিব আৰু চৰকাৰে সেইখন পাছ কৰাবৰ কাৰণে যত্ন কৰিব। বাকি মোষ্ট অফ দ্য ওয়ার্ক ক্যান বি ডান বাই এমেন্ডিং রুলস আর ইস্যুইং নোটিফিকেশন। কালি কেবিনেটে সেইখিনি অনুমোদন দিছে, সো নেক্সট 3-4 ডেইজৰ ভিতৰত আমাৰ নতুন রুলখনো নোটিফাই হ'ব যত মাদ্রাসা এডুকেশন নাথাকিব আৰু বাকি নোটিফিকেশনৰ থ্ৰুদি যিখিনি কৰিবলগীয়া কাম যে মাদ্রাসা ওয়ার্ডটো উঠি যোৱা, হাই মাদ্রাসা ওয়ার্ডটো উঠি যোৱা, থিওলজিক্যাল সাবজেক্টখিনি উঠি যোৱা, এইখিনি আমি অধিসূচনা মতে কৰিব পাৰোঁ, এইখিনি অধিসূচনা হ'ব। সো যদি আমি টেকনিক্যাল টার্মসটা বাদ দিও সিম্পল হব যে মাদ্রাসা বোর্ড না থাকিব, সেবা আর কাউন্সিললৈকে এওঁলোকৰ একাডেমিক এক্তিয়ারটো আহিব, এডমিনিষ্ট্রেটিভ অধিকারটো ডাইরেক্টর অফ সেকেন্ডারি এডুকেশনত আহিব আর এই মাদ্রাসাবিলাকৰ পৰা মাদ্রাসা নামটো নোহোৱা হৈ যাব, নামৰ লগত থিওলজিক্যাল সাবজেক্টবিলাক নোহোৱা হব, তার জায়গা জেনেরেল অঙ্ক বিজ্ঞান আদি সাবজেক্ট চলা আরম্ভ হব। গতিকে এইখিনি আমার মাদ্রাসার উপর সংস্কৃত টুলবিলাকো আমার আমি কনভার্ট করিম, সেইকেইটা হব বেসিক্যালি কুমার ভাস্কর বর্মা ইউনিভার্সিটিয়ে এই সংস্কৃত টুলবিলাকত এটা ভারতের ইতিহাস আর সংস্কৃতি তার উপর এই সংস্কৃত টুলবিলাক তার অধ্যয়ন কেন্দ্রলৈ রূপান্তরিত হব। এটা ডিগ্রি আর ডিপ্লোমা কোর্স চলিব আন্ডার দ্য কুমার ভাস্কর বর্মা সংস্কৃত এন্ড এনসিয়েন্ট স্টাডিজ বিশ্ববিদ্যালয়ের তলত। তারমানে ইয়াত আর এটা শাস্ত্রী বান যা পরীক্ষা পাতিছিল ইমান দেরি সেইবিল নোহা হয়ে যাব সংস্কৃত টুলত, তার জায়গা ভারতের ইতিহাস আর পুরাতন সংস্কৃতি তার উপর লড়া ছোৱালীয়ে শিকিব, ডিগ্রি ডিপ্লোমা থাকিব আর এই ডিসিশনখিনির লগত সংস্কৃত বোর্ডখনো ইনফেক্ট আগতেই নোহা হয়েছিল, এওঁলোক ভাস্কর বর্মার অধীনলৈকেও গুছি গৈছিল, কিন্তু বেসিক্যালি ইয়াত খালি ডিগ্রি আর ডিপ্লোমা কোর্সে চলিব অন ইন্ডিয়ান হিস্ট্রি আর এনসিয়েন্ট কালচারের উপর সংস্কৃত টুলখিনি। গতিকে কার্যত সংস্কৃত টুলৰ যিটো শিক্ষা সেইটো নাথাকিব, কিন্তু ভাৰতৰ বিষয়ে তাত জানিব পাৰিব। এইখিনি হ'ল কালি লোৱা কেবিনেটৰ সিদ্ধান্ত, মই মোটামুটি সিদ্ধান্তখিনি আপোনালোকক দি দিছোঁ, আমি আপোনালোকে চাব পৰা। গতিকে যিটো আমি নৱেম্বৰ মাহত বন্ধ কৰিম বুলি ভাবিছিলোঁ, নৱেম্বৰ মাহত ব্যস্ততাৰ কাৰণে নৱেম্বৰৰ পৰিৱৰ্তে যোৱাকালিৰ কেবিনেটত এই সিদ্ধান্তখিনি পারিত করা হয়। বিল্ডিং কেটা থাকিব, কিন্তু সাইনবোর্ডখন বদলে যাব, সাইনবোর্ডখন না থাকে আর হয়ে গেল আর।
আজি গধূলিৰ ভিতৰত অল অৰ্ডাৰ ওলাই যাব, খালি এক্সিষ্টিং ষ্টুডেণ্টখিনিক আমি পাছ আউট কৰাৰ সুবিধা দিম। প্ৰাইভেটবিলাকক খেৰাজি মাদ্ৰাছা বুলি কয়, তাৰ ওপৰত আমি কোনো, সেইটো এটা বেলেগ এটা টপিক আছিল যে প্ৰাইভেট স্কুলবিলাকে যেতিয়া খুলিব খোজে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে ডি এ চি অফিচত বহুত সময় লৈছিল। গতিকে ইজ অফ ডুইং বিজনেছত আমি কৈছোঁ যে তেওঁলোকে এতিয়া অনলাইন এপ্লিকেশ্যন কৰিও যদি আমি লিখি দিয়া কণ্ডিশ্যনখিনি পালন হয় তেওঁলোকে ৰিকগনাইজেশ্যন পাব। সেইটো বেচিকেলি প্ৰক্ৰিয়াৰ সলসলনি, বাকী কোনো তাত বিশেষ আন কোনো ইস্যু নাই। ফাইভ ফৰ্টি টু মাদ্ৰাছা, ওৱান ফৰ্টি ওৱান হাই মাদ্ৰাছা, সংস্কৃত টোল 97 আছিল। সংস্কৃত টোলৰ কেৰেক্টাৰটো বহুত বদলি নাযায়, তাত ভাৰতৰ বিষয়ে শিকিব পাৰিব, ভাৰতৰ ইতিহাস আৰু পুৰাতন সংস্কৃতি। 97 মাদ্ৰাছা, 542 চৰকাৰী মাদ্ৰাছা, 141 হাই মাদ্ৰাছা। এই সংস্কৃত টোলখিনিত যিটো ডিগ্ৰী ডিপ্ল'মা কোৰ্চ চলিব সেইটো ভাস্কৰ বৰ্মা ইউনিভাৰ্চিটিয়ে বনাই আছে। তাত বেদৰ পৰা কীৰ্তন ঘোষালৈকে গোটেইখিনি কথা ৰাইজে জানিব পাৰিব। বৌদ্ধ, জৈন, আমাৰ যিবোৰ ভাৰতীয় সংস্কৃতিৰ গোটেই ইতিহাসটো তাতে ল'ৰা ছোৱালীয়ে পঢ়িব পাৰিব। সেইটো অকল হিন্দু বুলি নহয়, বৌদ্ধ, জৈন, গোটেই কেতিয়া খ্ৰীষ্টানসকল আহিলে, কেতিয়া ইছলামিক সভ্যতা আৰম্ভ হ'ল, কিন্তু মেইনলি ইট উইল বি ফোকাস অন ইণ্ডিয়ান চিভিলাইজেশ্যন। অসমেই ভাৰতৰ ভিতৰত প্ৰথম ৰাজ্য হ'ব য'ত ভাৰতীয় সভ্যতা শিকোৱা, ভাৰতীয় সভ্যতাৰ লগত নতুন পুৰুষক চিনাকি কৰি দিয়াৰ এটা ডিগ্ৰী কোৰ্চ আৰম্ভ হ'ব। ইণ্ডিয়াৰ কোনো ষ্টেটতে ডিগ্ৰী ডিপ্ল'মা অন ইণ্ডিয়ান চিভিলাইজেশ্যনেল ষ্টাডি নাছিলে, যিটো আমাৰ ইয়াত ফাৰ্ষ্ট টাইম আমি আৰম্ভ কৰিম। সেই টোলখিনিত এই বস্তুটো আৰম্ভ হ'ব, ল'ৰা ছোৱালীয়ে ডিগ্ৰী পাব, ডিপ্ল'মা পাব আৰু ভাস্কৰ বৰ্মা ইউনিভাৰ্চিটিয়ে চলাব। কিন্তু শাস্ত্ৰী বা আন ধৰণৰ যিবিলাক পৰীক্ষা আছিলে সেইবিলাক আৰু টোলত নাথাকিব। কোনোবাই প্ৰাইভেটলি কৰিব খুজিলে কৰি থাকিব পাৰিব, কিন্তু আমাৰ চৰকাৰীভাৱে নাথাকিব। আৰু মাদ্ৰাছাখিনি জেনেৰেল স্কুললৈকে ৰূপান্তৰ হ'ব। দুই এটা বিধানসভাত অনুমোদন লাগিব, সেইখিনি এইবাৰ বিধানসভাত পাছ হৈ যাব, দুই এখন নটিফিকেশ্যন দিয়ে হৈ যাব। 1934ত ছাৰ সাদুল্লা যেতিয়া মুখ্যমন্ত্ৰী আছিলে অসমত মাদ্ৰাছা শিক্ষা আৰম্ভ কৰা হৈছিল। 34 এইটো সাদুল্লা ডাঙৰীয়া যেতিয়া অসমৰ প্ৰধানমন্ত্ৰী আছিলে বা তাৰ সেই সময়ছোৱাত এই মাদ্ৰাছা এডুকেশ্যনবিলাক কৰা হৈছিলে। গতিকে দিছি যে এটা বহুত মানে প্ৰি ইণ্ডিপেণ্ডেন্স ইৰা এই কামটো আৰম্ভ হৈছিলে, যে ধৰ্মীয় শিক্ষা আণ্ডাৰ দ্য গভৰ্ণমেণ্ট কৰা, চৰকাৰৰ খৰচত ধৰ্ম পঢ়া। এইটো 1934-35 সেই সময়ত ছয়ত ছাৰ সাদুল্লা অসমৰ প্ৰধানমন্ত্ৰী হৈ থাকোঁতে এইটো আৰম্ভ কৰা হৈছে। গতিকে এইটো এটা আমাৰ হৈ গ'ল। আৰু বাকীটো মই যোৱা প্ৰেছ কনফাৰেন্সত আপোনালোকক কৈছোঁ যে 1 তাৰিখৰ পৰা স্কুল কমপ্লিট খুলি যাব। আৰু গাইডলাইন এডুকেশ্যন ডিপাৰ্টমেণ্টে উলিয়াই দিব। আৰু বেচিকেলি 1 জানুৱাৰীৰ পৰা স্কুলবিলাকৰ ওপৰতো যিটো আমাৰ ৰেষ্ট্ৰিকশ্যন আছে, দুদিন দুদিন ক্লাছ, তিনিদিন ক্লাছ, আমি চব উঠাই দিম। ইট উইল বি কনভাৰ্টেড টু ৰেগুলাৰ ক্লাছ, খালি মাস্ক আৰু এটা ছ'চিয়েল ডিষ্টেন্স, আদাৰৱাইজ
অল ক্লাছেছ উইল কাম ফ্ৰম 1 জানুৱাৰী। যিটো ষ্টেগাৰ্ড আমি কৰি থৈছিলোঁ এইটো উঠি যাব, আৰু এডুকেশ্যন উইল ষ্টাৰ্ট এজ ইউজুৱেল, খালি মাস্ক আৰু ছ'চিয়েল ডিষ্টেন্স হ'বতো নালাগে, কাৰণ কালি ক'ভিড হৈছে মাত্ৰ 20 জন মানুহৰ। কামৰূপ মেট্ৰ'ত যোৱা লাষ্ট 10 দিনত ক'ভিডৰ সংখ্যা 20-25, আৰু মেইনলি এয়াৰপৰ্টৰ পেছেঞ্জাৰ। তেনেকৈ স্কুলৰ পৰা 10, কেতিয়াবা কি হয় এজনৰ হ'লে ওচৰত থকা চবৰ হৈ যায়। মাজতে এখন বিয়া হৈছিল, একেলগে 35 জনৰ হ'ল, কিন্তু বাই এণ্ড লাৰ্জ অসমতো এতিয়া 100টাৰ ওপৰ, 100-150টাতকৈ গোটেই অসমতে কেছ নাই। গতিকে আমি একাডেমিক ৰেষ্ট্ৰিকশ্যন, অল ৰেষ্ট্ৰিকশ্যন উইল বি উইথড্ৰন ফ্ৰম 1 জানুৱাৰী, কাৰণ আমি বহুত আমি দুমাহ দেখিছোঁ, দুমাহতে এইটো কণ্ট্ৰলত আছে। আৰু ইমান ডাঙৰ BTC আমি সকলোৱে কম বেছি ভায়লেট কৰি পেলাই কেম্পেইন কৰিছোঁ, কিন্তু ক'ভিডটোতো বঢ়া নাই। তাতে 2টা চিৰাং ডিষ্ট্ৰিক্টত 0, ক'ৰবাত বাছকাত 1, কোকৰাঝাৰত 2টা, এনেকৈ আছে। তাৰ পৰা বুজাই যায় যে অসমত ক'ভিডৰ এটা, আমি এটা ফেজ পাৰ কৰিছোঁ। যদি কিবা কাৰণত ছেকেণ্ড ৱেভ আহে তেতিয়া বেলেগ কথা আৰু। আইন আদালত সকলোৰে কাৰণে, তেওঁলোকে আশ্ৰয় ল'লে তাতো আমাৰো উকিল থাকিব। এনেকুৱাটো নহয় যে আদালতে অকল তেওঁলোকৰ কথাটো শুনিহে কিবা ৰায় দিব। 5 জন ব্যক্তিয়ে অহাকালি শপত ল'ব, 2জন UPPLৰ পৰা, আৰু BTCৰ চিফ আৰু ডেপুটি চিফ 2টাই UPPLৰ লগত থাকিব। ভাৰতীয় জনতা পাৰ্টিৰ পৰা 2জনে শপত ল'ব, আৰু 1জন GSPৰ শপত ল'ব। কালি 5জনে শপত ল'ব, 2 from BJP, 2 from UPPL, 1 from GSP। কিন্তু BJPয়ে চিফো লোৱা নাই, ডেপুটি চিফো লোৱা নাই। চক, এইটো যদি কোনোবা প্ৰাইভেট স্কুলে কৰে, তাৰ গাৰ্জেন এজনেও যদি হাইকোৰ্টক দিয়ে, স্কুলখনৰ দিগদাৰ হ'ব। কাৰণ এই অৰ্ডাৰটো হাইকোৰ্টে এপ্ৰুভ কৰি থৈ দিয়া আছে, এইটো কণ্টেম্প অফ কোৰ্ট হৈ যাব। গতিকে আপোনালোকে কোনোবা প্ৰাইভেট স্কুলে যদি টুইট ফেচবুক কৰি থাকিলে মই একো কৰিব নোৱাৰোঁ, কিন্তু ৰিটেন কমপ্লেইন যদি উইথ অৰিজিনেল নেম দিয়ে তেতিয়াহ'লে আমি লগে লগে একশ্যন লওঁ। কিন্তু মানুহবিলাকে কি কৰে, টুইট আৰু ফেচবুকত দিয়ে, পিছত মানুহবিলাকৰ এড্ৰেছ সুধিলে আমি নাপাওঁ। CVC মানা কৰি থৈছে যে এনোনিমিয়াছ কমপ্লেইন ল'ব নালাগে। সেইকাৰণে যদি উইথ প্ৰপাৰ নেম এড্ৰেছ কোনোবাই যদি আমাক কমপ্লেইন দিয়ে, আমি লগে লগে একশ্যন ল'ম। কাৰণ এইটো হাইকোৰ্টে এই অৰ্ডাৰখনক এপ্ৰুভ কৰি থৈ গৈছে, ডিভিজন বেঞ্চে তাকো। সেইকাৰণে কমপ্লেইন আহিলে আমি ব্যৱস্থা লৈ ল'ম। গোটেই অসমৰ এডুকেশ্যন ছিষ্টেমটো আমি ছেকুলাৰাইজ কৰি দিলোঁ, বহুত ডাঙৰ এটা ঐতিহাসিক সিদ্ধান্ত আছিল। 1934ত আৰম্ভ কৰা প্ৰেক্টিছ এটা, উই কুড ষ্টপ এইটো।